নমস্কাৰ বন্ধুসকল, আপোনালোক চাই আছে প্ৰদীপ মেকানিক। তো আজি আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম। আজি এটা নতুন টপিকৰ ওপৰত ভিডিঅ' লৈ আহিছোঁ। তো আজি ভিডিঅ'টো বেছি দীঘল নহয়, আজি ভিডিঅ'টো সৰু হ'ব, শ্বৰ্ট হ'ব। বলক আৰম্ভ কৰোঁ। তাৰ আগত আপোনালোকক ভিডিঅ'টোৰ টপিকটোৰ ওপৰত অলপ কিছুমান ডিটেইলছ দিওঁ। যেহেতু আপোনালোকে দেখা পাইছে মোৰ হাতত দুটা পটেনশিয়েল মিটাৰ আছে, মিনছ ভলিউম আছে। বেচিকেলি ইয়াৰে কাম আপোনাৰ চিমিলাৰে হয়। এনেকুৱা পটেনশিয়েল মিটাৰ আপোনালোকে চাই মিউজিক চিষ্টেম বা হোম থিয়েটাৰ বা চাউণ্ড চিষ্টেম ক'ৰবাত তাতে দেখাই পাইছে। তাতে আপোনাৰ ভলিউম বঢ়াব কমাবৰ কাৰণে ইউজ কৰা হয়। তো মোৰ তাত দুই ধৰণৰ আছে। এটা হ'ল আপোনাৰ ছিংগল চেনেল, ইয়াৰে ভেলু হৈছে আপোনাৰ 10K। এইটো ডুৱেল চেনেল, ইয়াৰে ভেলু হৈছে আপোনাৰ 100K। দুটাৰে কামেই একে হয়, কিন্তু ইয়াতে ছিংগল চেনেল আৰু ডুৱেল চেনেল কিয় কাৰণে কোৱা হৈছে মই পিছত আপোনালোকক প্ৰেক্টিকেলি কৰিও দেখাম। তাৰ আগতে মই অলপ দেখাই দিওঁ যে ছিংগল চেনেলটো হৈছে আপোনাৰ যিকোনো আপুনি লেফ্ট ছাইডৰ পৰা এইটো আপোনাৰ এই সন্মুখৰ পৰা লেফ্ট ছাইডৰটো সদায় গ্ৰাউণ্ড হয় আৰু এইটো গ্ৰাউণ্ড হ'ব। এইটো যিকোনো আপোনাৰ ডুৱেল বা ছিংগল যিকোনো ধৰক লেফ্ট ছাইডৰটো সদায় ৰাইট ছাইডৰটো আপোনাৰ সদায় গ্ৰাউণ্ড হয়। এইটো গ্ৰাউণ্ডৰ কাৰণে ইউজ কৰা হয়। এইটো ইনপুট লেফ্ট ছাইডৰটো ইনপুটৰ কাৰণে ইউজ কৰা হয় আৰু মাজৰটো আপোনাৰ আউটপুটৰ কাৰণে ইউজ কৰা হয়। ডুৱেল চেনেল বা আপোনালোকৰ 6 পিনৰ যোনটো ভলিউম থাকে বা পটেনশিয়েল মিটাৰ থাকে, ইয়াৰো ছেম হয়। ৰাইট ছাইডৰটো আপোনাৰ গ্ৰাউণ্ড হয় আৰু এই দুটা আপোনাৰ যোন দুটা দেখা পাইছে আপোনাৰ লেফ্ট ছাইডৰ সন্মুখৰটো আৰু পিছৰটো আপোনাৰ ইনপুট হয়, মানে চাউণ্ড ইনপুট হয় আৰু মাজৰ দুটা আউটপুট হয়। তো ডুৱেল চেনেল আৰু ছিংগল চেনেল ডিফাৰেণ্ট এইটোৱে হয় যে আপোনালোকে জানে যে ব্লুটুথ কাৰ্ড বা অক্স কেবল এডালত দুই ধৰণৰ অক্স কেবল আহে। মই আপোনালোকক দেখাই দি আছোঁ, মোৰ তাত দুই ধৰণৰে আছে। এইডাল দুই ধৰণৰ অক্স কেবল হয়। এইটো অক্স কেবলত আপোনাৰ বেচিকেলি মোৰ ইয়াতে 3টা পইণ্ট আছে, কিন্তু মই ইয়াত 2টা পইণ্ট কৰিছোঁ। ইয়াতে চাব পাৰে আপোনালোকে, ইয়াতে 2ডাল ৱায়াৰ আছে। এইটো গ্ৰাউণ্ড, এইটো চাউণ্ড। তো ইয়াতে গ্ৰাউণ্ড এণ্ড চাউণ্ড দুটাই আছে। তো এইটো ভলিউমৰ কাৰণে মই এইটো অক্স কেবলৰ কাৰণে এনেকুৱা ভলিউম ইউজ কৰা হয় যে গ্ৰাউণ্ডটো গ্ৰাউণ্ডত লাগে আৰু চাউণ্ড ইনপুট যোনটো চাউণ্ড ইয়াৰ পৰা ইনপুট হ'ব, ইয়াতে আহি আপোনাৰ ইনপুট হ'ব আৰু মাজতো দি আউটপুট হ'ব। কিন্তু বেচিকেলি আপোনাৰ বেছিভাগ কি হয়, অক্স কেবলত 3টা পইণ্ট থাকে। এনেকৈ 3টা পইণ্ট থাকে, গ্ৰাউণ্ড এটা এণ্ড লেফ্ট ৰাইট। চাউণ্ড কাৰ্ডত আপোনাৰ লেফ্ট ৰাইট থাকে। তো চাউণ্ড কাৰ্ডৰ লেফ্ট ৰাইট কি হয়, 6 পিনত ইউজ কি হয়, গ্ৰাউণ্ডৰ সদায় গ্ৰাউণ্ডটো সদায় লুপিং কৰা হয়, মানে একেলগে কৰা দিয়া হয়। আৰু চাউণ্ডৰ ইনপুট লেফ্ট ইয়াতে লাগে, আপোনাৰ ৰাইটটো পিছত লাগে, বা মে বি আপোনালোকে উল্টা কৰিও ল'ব পাৰে, লেফ্টটো ইয়াতে ল'ব পাৰে, ৰাইটটো ইয়াত ল'ব পাৰে। আৰু ইয়াৰে আউটপুটটো ইয়াৰে মাজৰ যোন দুটা আউটপুট আছে সেইটো আপোনাৰ চাউণ্ড কাৰ্ডত লগাই লেফ্ট ৰাইট আপুনি কণ্ট্ৰল কৰিব পাৰে চাউণ্ড, তাৰে হয়। তো এইখিনিয়ে দুটাৰে ডিফাৰেণ্ট কৰে। বাকী আপোনাৰ কাম দুটা একেই হয়, যে চাউণ্ড আপোনাৰ দুটাৰে একে কাম হয়, যে চাউণ্ড কমাবৰ বঢ়াবৰ কাৰণে হয় বা। তো এইখিনিয়ে দুটাৰে কাম। মই সৰুকৈ ভিডিঅ' বনাম আৰু লগতে আপোনালোকক কৈছোঁ মই ইয়াৰ ওপৰত প্ৰেক্টিকেলি আপোনালোকক কৰি দেখাম যে কেনেকুৱা ধৰণৰ কাম কৰে। তো বলক প্ৰেক্টিকেলৰ ফালে যাওক। তো প্ৰেক্টিকেল কৰিবৰ কাৰণে এটা মিউজিক কাৰ্ড লৈছোঁ। এইটোৰ চাব পাৰে আপোনাৰ লেফ্ট এণ্ড ৰাইট লগা আছে। তো এইকেইটাই ৱেৰে মই ইয়াতে কানেকশ্যন কৰিছোঁ। এইটো আপোনাৰ গ্ৰাউণ্ড হয়, ব্লুটো আৰু গ্ৰীণ দুটা আপোনাৰ লেফ্ট এণ্ড ৰাইট। তো মে বি আপোনালোকে চাৰ্কিটটো যোনটো দেখা পাইছে ইয়াৰ ওপৰতো মোৰ চেনেলত ভিডিঅ' আছে। তো যদি ইয়াৰে ভিডিঅ' চাব বিচাৰে তো ডিছক্ৰিপশ্যনত লিংক হ'ব, নহ'লে আই বাটনত আপোনালোকে ইয়াৰে ভিডিঅ'ৰ লিংকটো পাই যাব। তো যাওক, এইটো চেক কৰক। এতিয়া আপোনালোকক দেখাই আছোঁ, প্ৰেক্টিকেলি মই দেখাইছোঁ। মই ফাৰ্ষ্টতে ছিংগল চেনেল ইউজ কৰিম। ছিংগল চেনেলৰ কাৰণে আপোনাৰ যিহেতু এইটো আপোনাৰ গ্ৰাউণ্ড হয়, গ্ৰাউণ্ডটো আপোনাৰ লুপিং হ'ব। গ্ৰাউণ্ডটো মই সদায় কৈছোঁ যে এইটো আপোনাৰ এনেকৈ ধৰি আপোনাৰ লেফ্ট ছাইডৰ যোনটো হ'ব সেইটোত আপোনাৰ গ্ৰাউণ্ডটো একেলগত লুপিং হ'ব। অলপ গ্ৰাউণ্ডটো তাত লুপিং কৰি লওঁ।
তো ভলিউমৰ কানেকশ্যন হৈ গ'ল। এইটো ছিংগল চেনেল মই আপোনালোকক প্ৰথমত দেখাই আছোঁ ছিংগল চেনেল কেনেধৰণৰ কাম কৰে। তো মই ছিংগল চেনেলৰ অক্সটো আপোনাক লগাই দিছোঁ ইয়াতে মোৰ লেপটপৰ জেকত লগাই দিছোঁ আৰু এইটো বৰ্ডৰ লগত মই কানেক্ট কৰি দিছোঁ। এতিয়া আপোনালোকক দেখাওঁ। তো আপোনালোকে চালে যে ছিংগল চেনেল পটেনচিয়েল মটম বা ভলিউম কেনেকুৱা ধৰণৰ কাম কৰে। কাম দুটাৰে চিমিলাৰে হ'ব। যিহেতু এইটো ছিংগল চেনেল হয়, সেইকাৰণে মোৰ আপোনাৰ এইটো স্পীকাৰ আপোনাৰ দেখা পাইছে চাগে, এইটো স্পীকাৰ মোৰ প্লে হোৱা নাই, এইটো স্পীকাৰে প্লে হৈছে। এইটো ৰিজন হৈছে মোৰ কাৰ্ডটোত আপোনাৰ লেফ্ট ৰাইট দুটাই অপশ্যন আছে। তো ইনপুট লেফ্ট ৰাইট দুটাই আছে। ইয়াৰে মই এটাই ইউজ কৰিছোঁ, ৰাইট অপশ্যনটো ইউজ কৰিছোঁ, কিন্তু ৰাইট ছাইডৰ মোৰ স্পীকাৰটো প্লে হৈছে। বেছিভাগ আপোনাৰ এইটো পটেনচিয়েল মিটাৰ মিউজিক চিষ্টেমত ইউজ হ'লেও আপোনাৰ মাষ্টাৰ ভলিউম হিচাপে এইটো কেতিয়াও ইউজ নহয়, কাৰণ ইয়াত আপোনাৰ ছিংগল চেনেল যিহেতু আউটপুট দিয়ে, সেইকাৰণে এইটো বেছিভাগ বেছ, ট্ৰেভেল বা মাইকৰ অপশ্যন সেইটোত ইউজ হয়। তো বলক এতিয়া আপোনালোকে ছিংগল চেনেল চালে, এতিয়া ডুৱেল চেনেল দেখাম প্ৰেক্টিকেলি কৰিবলৈ। তো এইটো চাব পাৰে আপোনালোকে ডুৱেল চেনেলৰ কানেকশ্যনো হৈ গ'ল, 6 পিনৰ কানেকশ্যন হৈ গ'ল। এইটো যিহেতু এইটো আপোনাৰ অক্স কেবলটো হয়, এইটো অক্স কেবল। ইয়াৰে আপোনাৰ গ্ৰাউণ্ড যোনটো আছে এইটো কমন হয়। গ্ৰাউণ্ড দুটা একেলগতে কৰা আছে। বাকী আপোনালোকে চাব পাৰে এইটো যোনটো মাজৰ দুটা হয়, মাজৰ দুটা বৰ্ডৰ পৰা আহিছে আপোনাৰ। বৰ্ডৰ আপোনাৰ এটা ইনপুট এটা দুটাই আউটপুট হয়। বৰ্ডৰ আউটপুট বৰ্ডত ইয়াৰ পৰা আউটপুট যাব, আৰু এইটো অক্স কেবলৰ আপোনাৰ য়েল্ল' আৰু ব্লু দুটা হয় আপোনাৰ কি কয় ইনপুট হয়। তো আপোনালোকক বলক দেখাওঁ ছিংগল চেনেল আৰু ডুৱেল চেনেলৰ ডিফাৰেঞ্চটো। ভলিউমটো কমাই লৈছোঁ আগতে, হৈ গ'ল কানেক্ট হৈ গ'ল। আপোনালোকে এতিয়া ভলিউম দেখাম, আৰু আপোনালোকে ভলিউমটো বঢ়াম আৰু স্পীকাৰ কেইটাৰ ওপৰত লক্ষ্য কৰিব। তো মই এইটো যিমানে বঢ়াই যাই আছোঁ ইমানে আপোনালোকে দেখা পাই আছে তাতে স্পীকাৰত আপোনাৰ ফ্ৰিকুৱেঞ্চিটো যোনটো মানে বাঢ়ি গৈ আছে, আৰু এইটো মই যিমানে এইফালে কৰি আছোঁ এইফালে কমি যাই আছে। তো পটেনচিয়েল মিটাৰৰ বা ভলিউমৰ এনেকুৱা এইটোৱে কাম হয়। ছিংগল আৰু ডুৱেল আৰু ছিংগেলৰ আপোনাৰ কেনেকুৱা ধৰণৰ মানে কাম দুটা চিমিলাৰে হয়, কিন্তু ছিংগল চেনেলৰ আপোনাৰ বেছিভাগতো আপোনালোকক কৈছোঁৱে যে বেছৰ ভলিউমৰ কাৰণে ট্ৰেভেল, তাৰপিছত কিছুমান আপোনাৰ মিউজিক চিষ্টেমতো ইউজ হয় ছিংগল চেনেল। তো মাষ্টাৰ ভলিউম হিচাপতে ডুৱেল চেনেলে ইউজ হয়। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি নতুন হয় মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিব। যিহেতু মোৰ নতুন চেনেল হয়, সেইকাৰণে মোক বহুত ছাপোৰ্ট লাগিব আপোনালোকৰ পৰা। মোৰ এনেকুৱা নতুন আৰু বেলেগ ধৰণৰ মই প্ৰগ্ৰামিঙৰ ভিডিঅ' আৰু তাৰপিছত আপোনাৰ চাউণ্ড কাৰ্ডৰ ওপৰত ভিডিঅ' আৰু নতুন ভিডিঅ' লৈ আহিম। তাৰ কাৰণে ছাপোৰ্ট কৰি যাব, এনেকুৱা ভিডিঅ' আৰু আনি থাকিম। তাৰ কাৰণে চেনেলটোও ছাবস্ক্ৰাইব কৰি দিব, আৰু যিমান পাৰিব শ্বেয়াৰ কৰিব, আৰু কিবা অসুবিধা থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। তো আজিলৈকে ইমানতে সামৰিছোঁ। জয় আই অসম, ধন্যবাদ।